নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। আগন্তুক আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সাম তথা স্বাস্থ্য বিভাগৰ এক্সামৰ বাবে অসম সাধাৰণ জ্ঞানৰ অন্য এটি ছেশ্যন আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু আজি এইটো ক্লাছ নাম্বাৰ 15 হ'ব। আমি যিমান দূৰ সম্ভৱ প্ৰতিটো প্ৰশ্নৰ লগত জড়িত অন্যান্য তথ্য আলোচনা কৰিম। ভিডিঅ'টো এফালৰ পৰা চাই যাব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আমাৰ আজিৰ এক নম্বৰ প্ৰশ্নটো, কোন ৰজাৰ শাসনকালত মিৰ্জুমলাই অসম আক্ৰমণ কৰিছিলে? মিৰ্জুমলাই অসম আক্ৰমণ কৰিছিলে। ইয়াতে এক নম্বৰতে আছে উদয়াদিত্য সিংহ, দুই নম্বৰত আছে ৰাজেশ্বৰ সিংহ, তিনি নম্বৰ অপশ্যন জয়ধ্বজ সিংহ আৰু চাৰি নম্বৰ অপশ্যন ওপৰৰ কোনোটোৱেই নহয়। ইয়াৰ শুদ্ধ উত্তৰ কি? ইয়াৰ শুদ্ধ উত্তৰ হৈছে জয়ধ্বজ সিংহ। জয়ধ্বজ সিংহৰ দিনত মিৰ্জুমলাই অসম আক্ৰমণ কৰিছিল। তো ইয়াতে আমি এই যে জয়ধ্বজ সিংহ নামটো পাইছোঁ, এই নামটোৰ লগত কিছুমান ইম্পৰ্টেণ্ট তথ্য আছে। যেনে জয়ধ্বজ সিংহৰ যিটো আহোম নাম সেইটো কি? তো সেইটো হৈছে চু তামলা বা চুটমালা বুলিও ক'ব পাৰে। চু তামলা এইটো নাম তেওঁৰ যিটো আহোম নাম, স্পেলিংটো মই লিখি দি আছোঁ, চু তামলা এইটো তেওঁৰ আহোম নাম। আৰু এই জয়ধ্বজ সিংহকেই কোৱা হৈছিলে ভগনীয়া ৰজা বুলি। তো কোনজন আহোম ৰজাক ভগনীয়া ৰজা আখ্যা দিয়া হৈছিলে? জয়ধ্বজ সিংহক। কাৰণ যেতিয়া 1662 চনত মোগলসকলে একাদশবাৰ অসম আক্ৰমণ কৰিছিলে, আহোম ৰাজ্য আক্ৰমণ কৰিছিলে, তেতিয়া তেওঁ ৰাজধানী গড়গাঁও এৰি মানে পলাই গৈছিলে, সেইকাৰণে তেওঁৰ নাম ভগনীয়া ৰজা হৈছিলে। আৰু তেওঁৰ দিনতে এটা সন্ধি হৈছিলে 1663 চনত। সেই সন্ধিটোৰ বিষয়ে মই ইয়াৰ আগৰ ছেশ্যনত আলোচনা কৰিছোঁ, যিটো হৈছে খিলাধাৰী ঘাটৰ সন্ধি বা খিলাধাৰী নামৰ ঠাইত এই সন্ধিটো হৈছিলে আহোম আৰু মোগলৰ মাজত। এই সন্ধি অনুসৰি কি হৈছিলে, আহোম ৰজা জয়ধ্বজ সিংহ বা চুটমালাৰ জীয়েক এগৰাকী অৰ্থাৎ কন্যা এগৰাকী যাৰ নাম হৈছে ৰমণী গাভৰু, ৰমণী গাভৰুৱে অসম ত্যাগ কৰি সুদূৰ দিল্লীলৈ যাবলগীয়া হৈছিলে। তো ইয়াৰ পিছৰ প্ৰশ্নটোলৈকে আহিছোঁ, কোন ৰজাই প্ৰথমে শংকৰদেৱৰ বৈষ্ণৱ ধৰ্ম অনুসৰণ কৰিছিলে? কোনগৰাকী অসমৰ ৰজাই? তো ইয়াতে প্ৰথমতে আছে জয়ধ্বজ সিংহ, দুই নম্বৰ লক্ষ্মী সিংহ, তিনি নম্বৰ ৰুদ্ৰসিংহ, চাৰি নম্বৰ ওপৰৰ কোনোটোৱেই নহয়। ইয়াৰ শুদ্ধ উত্তৰ কি? শুদ্ধ উত্তৰ হৈছে জয়ধ্বজ সিংহ। এই জয়ধ্বজ সিংহ বা চুটামলাৰ দিনত এই বিশেষকৈ তেওঁ শংকৰদেৱৰ বৈষ্ণৱ ধৰ্ম অনুসৰণ কৰিছিলে। আৰু চাওক, এওঁৰ লগত জড়িত আৰু কেইটামান তথ্য আমি আলোচনা কৰোঁ। এওঁৰ ৰাজত্বকালত দুখন ৰাজসত্ৰ প্ৰতিষ্ঠা হৈছিলে, আহোম ৰাজ্যত দুখনকৈ ৰাজসত্ৰ প্ৰতিষ্ঠা হৈছিলে। আৰু নিৰঞ্জন বাপু বুলি এগৰাকী ভকতক তেওঁ সত্ৰাধিকাৰ পাতি মাজুলীত আউনীআটী সত্ৰ প্ৰতিষ্ঠা কৰি দিছিলে। তো এওঁ যিহেতু শৰণ লৈছিলে, সেইকাৰণে তেওঁক শৰণীয়া ৰজাও বুলি কোৱা হৈছিলে। তো মনত ৰাখিব, জয়ধ্বজ সিংহৰ বিষয়ে যথেষ্টখিনি তথ্য আমি জনাটো প্ৰয়োজন। তো প্ৰথমখন সত্ৰৰ কথা ক'লোঁ আৰু দ্বিতীয়খন সত্ৰ তেওঁ প্ৰতিষ্ঠা কৰা দক্ষিণপাট সত্ৰ। নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ, জয়ধ্বজ সিংহই কোন চুক্তিৰ পিছত তেওঁৰ জীয়েকক মোগলক দিব লগা হৈছিলে? আমি ইয়াৰ আগৰ এটা প্ৰশ্নতে এইখিনি আলোচনা কৰিছোঁ। তো তথাপিও আপোনালোকে চাই লওক, 1826 চনৰ ইয়াণ্ডাবু চুক্তি, এই চুক্তিৰ বিষয়ে আপোনালোকে জনাটো প্ৰয়োজন। ইয়াণ্ডাবুৰ চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিলে? 1826 চনত। দুই নম্বৰ অপশ্যনটো আছে মাজুলী চুক্তি। তো এই মাজুলী চুক্তিৰ বিষয়ে আমি আলোচনা কৰিম। এই চুক্তি 1563 হৈছিলে, কিন্তু আমাৰ শুদ্ধ উত্তৰ হ'ব 1863 চনৰ যি খিলাধাৰী ঘাটৰ চুক্তি হৈছিলে, সেই চুক্তি অনুসৰি তেওঁ নিজৰ জীয়েকজনীৰ নাম অলৰেডি মই ক'লোঁ, তেওঁক মোগলৰ হাতত গতাই দিব লগা হৈছিলে, খিলাধাৰী বা খিলাঝাৰী ঘাটৰ চুক্তি 1663 চন অনুসৰি। নেক্সট প্ৰশ্নটো, কোন বছৰত মিৰ্জুমলাই অসম আক্ৰমণ কৰিছিলে? আমি ইয়াৰ আগৰ যিখন যুদ্ধৰ কথা আলোচনা কৰিছিলোঁ সেইখনৰ এই যিটো তথ্য সেইখিনিয়েই। এক নম্বৰ 1662, দুই নম্বৰ 1632, তিনি নম্বৰ 1672। তো শুদ্ধ উত্তৰ কি? 1662ত মিৰ্জুমলাই অসম আক্ৰমণ কৰিছিলে। আৰু এই অসম আক্ৰমণ কৰাৰ ফলত বা আহোম ৰাজ্য আক্ৰমণ কৰাৰ ফলত জয়ধ্বজ সিংহ পলাই যাবলগীয়া হৈছিলে ৰাজধানী এৰি, সেইবাবে তেওঁৰ নাম ভগনীয়া ৰজা হৈছিলে। ইয়াৰ পিছতে তুলাৰাম সেনাপতি কোন ৰাজবংশৰ প্ৰধান আছিলে? এক নম্বৰ ডিমাপুৰৰ, দুই নম্বৰ ডবকা, তিনি নম্বৰ ডিমাচা, চাৰি নম্বৰ ওপৰৰ কোনোটোৱেই নহয়। তো ইয়াৰ শুদ্ধ উত্তৰটো কি? ডিমাচা। ডিমাচা কছাৰীসকলৰ তেওঁ নেতা আছিলে। আৰু এই তুলাৰাম সেনাপতিৰ বিষয়ে অকণমান তথ্য চাওক। বিশেষকৈ কাছাৰৰ ৰজা এগৰাকী আছিলে 1813 চনত, গোবিন্দ্ৰ চন্দ্ৰ। আৰু সেই সময়ত ব্ৰিটিছসকলো আহি অসমত খোপনি পুতিছিলে আৰু বিভিন্ন ঠাই নিজৰ কৰি লৈছিলে। তো 1813ৰ পৰা গোবিন্দ্ৰ চন্দ্ৰ কাছাৰ ৰজা হোৱাৰ পিছত সেই ৰাজ্যত শান্তি বিৰাজ কৰা নাছিলে আৰু 1830 চনত গোবিন্দ চন্দ্ৰৰ মৃত্যু হৈছিলে। তেওঁৰ মৃত্যুৰ পিছত তুলাৰাম সেনাপতিয়ে কি কৰিছিলে, সমগ্ৰ কাছাৰ অঞ্চলটো ব্ৰিটিছৰ পৰা দাবী কৰিছিলে। কিন্তু ব্ৰিটিছে গোটেই এই দাবীটো মানি লোৱা নাছিলে আৰু 1834 চনত উত্তৰ কাছাৰ পাৰ্বত্য অঞ্চলৰ বিভাজন ঘটাই তাৰে কিছু অংশ তুলাৰাম আৰু কিছু অংশ তেওঁৰ ভায়েকৰ মাজত ভগাই দিছিলে। আৰু তুলাৰাম সেনাপতিয়ে শেষত
মাহিলি 50,000 টকাৰ এটা আজীৱন পেঞ্চন লাভ কৰিছিলে ব্ৰিটিছ চৰকাৰৰ পৰা। নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ, কুণ্ডিল নগৰ এতিয়াৰ কোন ঠাইত অৱস্থিত আছিল? কুণ্ডিল নগৰ এক নম্বৰ দুৰ্জয়া, দুই নম্বৰ শদিয়া, তিনি নম্বৰ নাৰায়ণপুৰ, চাৰি নম্বৰ ওপৰৰ কোনোতে নহয়। শুদ্ধ উত্তৰ হৈছে শদিয়া। শদিয়াত এই কুণ্ডিল নগৰ আছিলে, পূৰ্বৰ কুণ্ডিল নগৰ বৰ্তমান শদিয়াত আছিলে। পূৰ্বতে এই কুণ্ডিল নগৰ বা কুণ্ডিল ৰাজ্যত এগৰাকী ৰজাই শাসন কৰিছিলে, সেই ৰজাগৰাকীৰ নাম হৈছে ভীষ্মক। আৰু এই ভীষ্মক ৰজাৰেই জীয়ৰী আছিলে ৰুক্মিণী, যিগৰাকী শ্ৰীকৃষ্ণই বিবাহ কৰাইছিলে। তো সেই কাহিনী নিশ্চয় আপোনালোকে শুনিছে। তো নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ, খেন ৰাজবংশ কোনে প্ৰতিষ্ঠা কৰিছিলে? নীলধ্বজ, দুই নম্বৰ ৰামপাল, তিনি নম্বৰ নীলাম্বৰ, চাৰি নম্বৰ ওপৰ কোনোটোৱে নহয়। শুদ্ধ উত্তৰটো কি? নীলধ্বজ। নীলধ্বজে এই খেন ৰাজবংশ প্ৰতিষ্ঠা কৰিছিলে। তো নীলধ্বজে এই খেন ৰাজবংশ প্ৰতিষ্ঠা কৰিছিলে কেতিয়া? 1440 চনত। কি হৈছিলে, ইয়াৰ আগতে কামৰূপ ৰাজ্যত অন্য এটি বংশই শাসন কৰিছিলে, আৰু সেই বংশটোৰ শেষৰজন ৰজা আছিলে মৃগাংক, আৰু আৰিমত্তৰ বংশধৰ আছিলে তেওঁ। তেওঁৰ মৃত্যুৰ পাছত যিহেতু এই মৃগাংকৰ কোনো পুত্ৰ নাছিলে, সেইবাবে ভূঞাসকলৰ মাজৰ এজন ব্যক্তি যাৰ নাম আছিলে নীলধ্বজ, তেওঁ এই সিংহাসন দখল কৰে আৰু যিটো খেন ৰাজবংশ সেইটো প্ৰতিষ্ঠা কৰিছিলে। তো ইয়াৰ পিছৰ প্ৰশ্নটোলৈকে আহিছোঁ, বড়োৰ পিছতে সৰ্বাধিক জনসংখ্যা থকা অসমৰ জনজাতিটো হৈছে? জনজাতি খাচী জনজাতি, দুই নম্বৰ কাৰ্বি, তিনি নম্বৰ তিৱা, চাৰি নম্বৰ ওপৰৰ কোনোটোৱে নহয়। শুদ্ধ উত্তৰ কি? কাৰ্বি জনজাতি। তো অসমত আটাইতকৈ বেছি জনসংখ্যা আছে বড়ো জনজাতিটোৰ, তাৰ পিছতে আহি পৰে কাৰ্বি জনজাতি। ইয়াৰ পিছৰ প্ৰশ্নটোলৈকে আহিছোঁ, নিম্নলিখিত কোন স্থানত আহোমে তেওঁলোকৰ ৰাজধানী স্থাপন কৰিছিলে? এক নম্বৰ হাৰুপেশ্বৰ, দুই নম্বৰ কোচবিহাৰ, তিনি নম্বৰ ৰংপুৰ, চাৰি নম্বৰ ওপৰৰ কোনোটোৱে নহয়। তো আহোমসকলে বিভিন্ন ঠাইত তেওঁলোকৰ শাসনকালছোৱাত ৰাজধানী স্থাপন কৰিছিলে, আৰু তাৰে ভিতৰত এই চাৰিটা অপশ্যনৰ ভিতৰত এটা শুদ্ধ উত্তৰ, সেইটো হৈছে ৰংপুৰ। ৰংপুৰত আহোমসকলে ৰাজধানী স্থাপন কৰিছিলে। তো আহোমসকলৰ বিভিন্ন ৰাজধানী আছিলে, ইয়াতে যদিও ৰংপুৰ কোৱা হৈছে, তাৰোপৰি আৰু বিভিন্ন ঠাইত ৰাজধানী স্থাপন কৰিছিলে। প্ৰথম অৱস্থাত যেতিয়া 1228 খ্ৰীষ্টাব্দত চুকাফা অসমলৈকে আহিছিলে, তেতিয়া তেওঁ প্ৰথম ৰাজধানী ক'ত পাতিছিলে জানেনে? প্ৰথম ৰাজধানীখন পাতিছিলে খামজাং নামৰ ঠাইখনত। তাৰ পাছত আৰু বিভিন্ন ঠাইত ৰাজধানী পাতে, আৰু শেষত গৈ চৰাইদেউত ৰাজধানী পাতিছিলে স্থায়ীভাৱে। তো এতিয়া আমি ইয়াতে অপশ্যনত যি ৰংপুৰ পালোঁ, এই ৰংপুৰত কেতিয়া কোনে ৰাজধানী স্থাপন কৰিছিলে? 1707 চনত আহোম ৰাজ্যৰ ৰাজধানীখন ৰংপুৰত স্থাপন কৰা হৈছিলে, আৰু কোনে স্থাপন কৰিছিলে? স্বৰ্গদেউ ৰুদ্ৰসিংহই। তো আমি নেক্সট প্ৰশ্নটোলৈকে আহোঁ, নালন্দাত মোহৰ এৰি যোৱা কামৰূপৰ শাসকজন কোন আছিলে? এক নম্বৰ ভাস্কৰ বৰ্মন, দুই নম্বৰ কল্যাণ বৰ্মন, তিনি নম্বৰ মহামাণিক্য, চাৰি নম্বৰ ওপৰৰ কোনোটোৱে নহয়। শুদ্ধ উত্তৰ কোন? ভাস্কৰ বৰ্মন। নালন্দা নামৰ যিখন বিশ্ববিদ্যালয় আছিলে, সেই বিশ্ববিদ্যালয়ত কামৰূপৰ শাসক এজন আছিলে ভাস্কৰ বৰ্মন, এওঁ এটা মোহৰ এৰি থৈ গৈছে, বা তাতে এটা মোহৰ পোৱা গৈছে কামৰূপৰ এই শাসকজনৰ। তো এতিয়া এই ভাস্কৰ বৰ্মন কোনটো ৰাজবংশৰ শাসক আছিলে? তো বৰ্মন ৰাজবংশৰ শাসক আছিলে এই ভাস্কৰ বৰ্মন, আৰু ভাস্কৰ বৰ্মন অন্তিমজন বৰ্মন বংশৰ অন্তিমজন শাসক আছিল বুলি আমি ক'ব পাৰোঁ, কাৰণ ভাস্কৰ বৰ্মনৰ কোনো পুত্ৰ নাছিলে যিহেতু তেওঁ বিবাহ কৰোৱা নাছিলে। তো প্ৰশ্ন এটা আহিব পাৰে যে কোনজন বৰ্মন ৰজা চিৰকুমাৰ আছিলে? ভাস্কৰ বৰ্মন চিৰকুমাৰ আছিলে, আৰু তেওঁৰ পাছতে উত্তৰাধিকাৰী নথকাৰ বাবে কামৰূপ ৰাজ্যত শালস্তম্ভ বা স্মলেছ ৰাজ্য প্ৰতিষ্ঠা হৈছিলে। তো এতিয়া নেক্সট প্ৰশ্নটোলৈকে আহোঁ, চুতীয়া ৰাজ্যৰ প্ৰথম শাসক কোন আছিলে? চুতীয়া ৰাজ্যৰ প্ৰথম শাসক ৰামপাল, দুই নম্বৰ নীতিপাল, তিনি নম্বৰ বীৰপাল, চাৰি নম্বৰ ওপৰৰ কোনোটোৱে নহয়। শুদ্ধ উত্তৰটো কি? বীৰপাল চুতীয়া ৰাজ্যৰ প্ৰথম শাসক আছিলে। আৰু এই চুতীয়া ৰাজ্যৰ প্ৰথম শাসক বুলি আমি যিহেতু ক'লোঁ বীৰপালক, বীৰপালে কেতিয়া এই ৰাজ্য আৰম্ভ কৰিছিলে বা প্ৰতিষ্ঠা কৰিছিলে? 1187 চনত বীৰপালে কি কৰিছিলে? শদিয়াক ৰাজধানী হিচাপে স্থাপন কৰি তেওঁ এই চুতীয়া ৰাজ্য আৰম্ভ কৰিছিলে বুলি আমি ক'ব পাৰোঁ। আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আছে যে আমাৰ অসমৰ এগৰাকী ৰজাক খুন্ত ৰজা বুলি কোৱা হৈছিলে, খুন্ত ৰজা। এই খুন্ত ৰজা বুলি কাক কোৱা হৈছিলে? বীৰপালকে কোৱা হৈছিলে। চুতীয়াসকলৰ এই ৰজাগৰাকীক খুন্ত ৰজা আখ্যা দিয়া হৈছিলে। তো নেক্সট প্ৰশ্নটোলৈকে আহিছোঁ, চুতীয়া ৰাজ্য কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিলে? 1627, 1287, 1687। তো ইয়াৰ শুদ্ধ উত্তৰ কি? 1687। অলৰেডি আমি ইয়াৰ আগতে আলোচনা কৰিলোঁ বীৰপালে চুতীয়া ৰাজ্য স্থাপন কৰিছিলে, আৰু চুতীয়া ৰাজ্যৰ লগত জড়িত আৰু দুটামান তথ্য আমি আলোচনা কৰিলোঁ। তো
ইয়াতে বহুকেইগৰাকী ৰজাই শাসন কৰিছিলে। প্ৰথমগৰাকী হৈছে বীৰপাল, ইয়াৰ পিছতে আহে ৰত্নধ্বজপাল, আৰু ইয়াতে শেষৰগৰাকী ৰজাৰ নাম যথেষ্ট ইম্পৰ্টেণ্ট হৈ পৰে। শেষৰ চুতীয়া ৰাজ্যৰ শেষৰগৰাকী ৰজা আছিলে নীতিপাল বা নিত্যপাল। 1522-24 তেওঁ শাসন কৰিছিলে। আৰু এই নীতিপালৰেই ৰাণী আছিলে বা ঘৈণীয়েক আছিলে সতী সাধিনী। সতী সাধিনী নামটো আপোনালোকে নিশ্চয় গম পাইছে। আহোমসকলে যেতিয়া চুতীয়া ৰাজ্য আক্ৰমণ কৰি চুতীয়া ৰাজ্য ধ্বংস কৰিছিলে, তেতিয়া সতী সাধিনীয়ে প্ৰাণাহুতি দিছিলে, কিন্তু কোনো কাৰণত আহোমসকলৰ বৈশ্যতা স্বীকাৰ কৰা নাছিলে। ইয়াৰ পিছতে কামৰূপ শাসন কৰা প্ৰথম ৰজাজনৰ নাম কি, এইটো যথেষ্ট ইম্পৰ্টেণ্ট পইণ্ট। ভাস্কৰ বৰ্মন, 2 পুষ্য বৰ্মন, 3 বালা বৰ্মন, 4 ওপৰ কোনোটোৱে নহয়। শুদ্ধ উত্তৰ হৈছে পুষ্য বৰ্মন। তো এই যে কামৰূপ শাসন কৰা প্ৰথমজন ৰজা বুলি আমি ক'লোঁ, এই ৰজাজন পুষ্য বৰ্মন হ'ল। আৰু এওঁ কোনটো ৰাজবংশ প্ৰতিষ্ঠা কৰিছিলে, বৰ্মন বংশটো তেওঁ প্ৰতিষ্ঠা কৰিছিলে, আৰু কেতিয়া প্ৰতিষ্ঠা কৰিছিলে, 350 খ্ৰীষ্টাব্দত, প্ৰায় 350 খ্ৰীষ্টাব্দত। আৰু তেওঁ 378 অসম বা এই কামৰূপ ৰাজ্য শাসন কৰিছিলে। অসমক যিহেতু আমি পূৰ্বতে কামৰূপ ৰাজ্য, তাৰ আগতে প্ৰাগজ্যোতিষপুৰ বুলি জানো, তো সেইখিনি নিশ্চয় আপোনালোকে জানে। 350 খ্ৰীষ্টাব্দত তেওঁ বৰ্মন বংশ প্ৰতিষ্ঠা কৰিছিলে অসমৰ প্ৰাচীন কামৰূপ ৰাজ্য কামৰূপত। আৰু ইয়াতে এটা পইণ্ট আহে, তেওঁ কোনগৰাকী ৰজাৰ, মগধৰ বিখ্যাত ৰজাৰ সমসাময়িক আছিলে, অৰ্থাৎ সেই সময়ত মগধৰ এগৰাকী বিখ্যাত ৰজা আছিলে, তেওঁ আছিলে সমুদ্ৰগুপ্ত। সমুদ্ৰগুপ্তৰ সমসাময়িক আছিলে আমাৰ অসমৰ এই পুষ্য বৰ্মন। ইয়াৰ পিছতে অশ্বমেধ যজ্ঞ কৰা অসমৰ প্ৰথম ৰজাজন কোন আছিলে, 1 ভাস্কৰ বৰ্মন, 2 কল্যাণ বৰ্মন, 3 মহেন্দ্ৰ বৰ্মন, 4 ওপৰৰ কোনোটোৱে নহয়। তো ইয়াৰ শুদ্ধ উত্তৰ কি, মহেন্দ্ৰ বৰ্মন। মহেন্দ্ৰ বৰ্মন বুলি কওঁতে গমেই পাইছে বৰ্মন বংশৰে এগৰাকী শাসক হয়। তেওঁ হৈছে এই বৰ্মন ৰাজবংশৰ ষষ্ঠজন শাসক, 6 শাসক। আৰু তেওঁ কেতিয়াৰ পৰা কেতিয়ালৈকে কামৰূপ ৰাজ্য বা এই বৰ্মন বংশৰ জৰিয়তে শাসন কৰিছিলে, 494 খ্ৰীষ্টাব্দলৈকে তেওঁ শাসন কৰিছিলে। আৰু তেওঁ কাক বিয়া কৰাইছিলে বুলি এটা প্ৰশ্ন আহিছিলে এবাৰ এক্সামত, সুব্ৰতাক বিয়া কৰাইছিলে তেওঁ। সুব্ৰতাক এই ব্ৰাহ্মণ ৰাজবংশৰ 6 ৰজা মহেন্দ্ৰ বৰ্মনে বিয়া কৰাইছিলে। আৰু এওঁৱেই এই যিটো কোৱা হৈছে অশ্বমেধ যজ্ঞ, অশ্বমেধ যজ্ঞ সম্পাদন কৰিছিলে। এইবাৰ প্ৰশ্নটো, কাৰ শাসনকালত হিউৱেন চাঙে কামৰূপ ভ্ৰমণ কৰিছিলে, হিউৱেন চাং। হিউৱেন চাঙৰ বিষয়ে যথেষ্ট তথ্য আমি জনাটো প্ৰয়োজন। কাৰ শাসনকালত তেওঁ কামৰূপ ভ্ৰমণ কৰিছিলে, সমুদ্ৰ বৰ্মন, 2 ভাস্কৰ বৰ্মন, 3 হৰ্ষবৰ্ধন, 4 ওপৰৰ কোনোটোৱে নহয়। তো ইয়াৰ শুদ্ধ উত্তৰ হৈছে ভাস্কৰ বৰ্মন। তেওঁ ভাৰত ভ্ৰমণ কৰাৰ সময়ত হিউৱেন চাঙৰ কথা যিহেতু কোৱা হৈছে, আমাৰ কামৰূপৰ শাসকগৰাকীৰ নামটো পালোঁ আমি ভাস্কৰ বৰ্মন, কিন্তু গোটেই ভাৰতৰ যদি চাওঁ তেনেহ'লে তাতেও এটা ইম্পৰ্টেণ্ট পইণ্ট হৈ পৰে ইণ্ডিয়ান হিষ্ট্ৰীৰ ফালৰ পৰা। তো সেইটো আমি চাই ল'ম। তো প্ৰথমতে এই হিউৱেন চাং কোন আছিলে, চীন দেশৰ এগৰাকী পৰিব্ৰাজক আছিলে, আৰু তেওঁ বৌদ্ধ ধৰ্মৰ লগত জড়িত আছিলে, বৌদ্ধ ধৰ্মীয় এজন চীনা পৰিব্ৰাজক আছিলে। আৰু তেওঁ কেতিয়া ভাৰতবৰ্ষলৈকে আহিছিলে আমি গমেই পাইছোঁ, সেই সময়ত কামৰূপ শাসন কৰিছিলে ভাস্কৰ বৰ্মনে, অৰ্থাৎ ভাস্কৰ বৰ্মনৰ শাসনকালত আহিছিলে। আৰু এই ভাস্কৰ বৰ্মনে কেতিয়াৰ পৰা কেতিয়ালৈকে কামৰূপ শাসন কৰিছিলে, 600-650 খ্ৰীষ্টাব্দলৈকে, এই সময়ছোৱাত হিউৱেন চাং কামৰূপলৈকে আহিছিলে। আৰু কামৰূপৰ বিষয়ে এটা টোকা লিখি থৈ গৈছে তেওঁ, যিটোৰ পৰা আমি কামৰূপৰ বিভিন্ন তথ্য জানিব পাওঁ। আৰু ইয়াতে এটা পইণ্ট আমি চাব পাৰোঁ, উইকিপিডিয়াৰ চাৰ্চৰ পৰা সংগ্ৰহ কৰি মই আপোনালোকক জনাইছোঁ, তেওঁ একজেক্টলি কোনটো সময়ত এই কামৰূপৰ ৰজাগৰাকীৰ ৰাজসভালৈকে আহিছিলে, 642-43 খ্ৰীষ্টাব্দৰ ভিতৰত তেওঁ কামৰূপৰ এই ভাস্কৰ বৰ্মনৰ ৰাজসভাত আহিছিলে, আৰু প্ৰায় এমাহকাল তেওঁ ৰাজসভাত আছিলে বুলি আমি গম পাওঁ। আৰু যথেষ্টখিনি তথ্য অসমৰ বিষয়ে লিখি থৈ গৈছে, সেই বিষয়ে আমি নেক্সট প্ৰশ্নবিলাকত আলোচনা কৰিব পাৰিম। আৰু এই হিউৱেন চাঙে মুখ্যতঃ কিহৰ বাবে আহিছিলে, নালন্দা বিশ্ববিদ্যালয়লৈকে তেওঁ আহিছিলে বৌদ্ধ ধৰ্মৰ চৰ্চাৰ বাবে। তো ইয়াৰ পিছৰ প্ৰশ্নলৈকে আহোঁ আমি, অসম সাহিত্য সভাৰ লগো কোনে বনাইছিলে, অসম সাহিত্য সভাৰ যিটো লগো আছে সেই লগোটো কোনে বনাইছিলে। তো ইয়াৰ অপশ্যন হৈছে চন্দ্ৰকুমাৰ আগৰৱালা, 2 নীলমণি ফুকন, 3 যুগল দাস, 4 ওপৰৰ কোনোটোৱে নহয়। শুদ্ধ উত্তৰ হৈছে যুগল দাস, 1960 এই লগোটো বনাইছিলে বুলি আমি গম পাওঁ। 28 অক্টোবৰত এই লগোটো গ্ৰহণ কৰা হৈছিলে বুলি তথ্য পোৱা যায়। তো ইয়াৰ পিছৰ প্ৰশ্নলৈকে আহিছোঁ আমি,
হিউৱেন চাঙে 640 খ্ৰীষ্টাব্দত অসম ভ্ৰমণ কৰিছিল, সেই সময়ৰ কামৰূপৰ ৰজা আছিলে? তো এই প্ৰশ্নটো আমি অলৰেডি আলোচনা কৰিলোঁ। তো শুদ্ধ উত্তৰটো কোন আছিলে? কুমাৰ ভাস্কৰ বৰ্মন। কুমাৰ ভাস্কৰ বৰ্মনৰ সময়ত তেওঁ অসম ভ্ৰমণ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, মণিৰাম দেৱানৰ সৈতে কাক ফাঁচি দিয়া হৈছিলে? মণিৰাম দেৱানক কিয় ফাঁচি দিয়া হৈছিলে এই বিষয়ে আমি ইয়াৰ আগৰ ভিডিঅ' এটাত আলোচনা কৰিছিলোঁ, যি 1857 চনৰ বিদ্ৰোহ। তাতে তেওঁ অসমতো আৰম্ভ কৰিবলৈকে কলিকতাৰ পৰা চিঠি লিখি পঠিয়াই দিছিলে, কিন্তু সেই চিঠি ব্ৰিটিছৰ হাতত ধৰা পৰাত তেওঁৰ ফাঁচি হৈছিলে। আৰু এওঁৰ লগত অন্য এগৰাকীক ফাঁচি দিয়া হৈছিলে, সেইগৰাকী কোন? পিয়লি বৰুৱা, 2 নম্বৰ কুশল কোঁৱৰ, 3 নম্বৰ ইউ কিয়াং নাংবা, 4 নম্বৰ ওপৰৰ কোনোটোৱে নহয়। শুদ্ধ উত্তৰ কি? পিয়লি বৰুৱা। পিয়লি বৰুৱাক মণিৰাম দেৱানৰ সৈতে ফাঁচি দিয়া হৈছিলে। ক'ত ফাঁচি দিয়া হৈছিলে বা কোন চনত ফাঁচি দিয়া হৈছিলে, সেইটো ইম্পৰ্টেণ্ট। ইম্পৰ্টেণ্ট পইণ্টটো হৈছে তাৰিখটো, 26 ইয়াতে ফেব্ৰুৱাৰী 1858 চনত তেওঁক ফাঁচি দিয়া হৈছিলে যোৰহাটত। আৰু লগত কাক ফাঁচি দিয়া হৈছিলে আমি পালোৱেই, পিয়লি বৰুৱাক লগত ফাঁচি দিয়া হৈছিলে। ইয়াৰ পিছৰ প্ৰশ্নটো, চুহুংমুঙে আহোম ৰজা হোৱাৰ পিছত কি নাম লৈছিলে? চুহুংমুং যিটো হৈছে আহোম নাম, কিন্তু তেওঁ আহোম ৰজা হোৱাৰ লগে লগে এটা বেলেগ নামো লৈছিলে, সেই নামটো কি? 1 নম্বৰতে মহাৰাজা, 2 নম্বৰ স্বৰ্গনাৰায়ণ, 3 নম্বৰ অসম ৰজা, 4 নম্বৰ ওপৰৰ কোনোটোৱে নহয়। শুদ্ধ উত্তৰ কি? স্বৰ্গনাৰায়ণ। চুহুংমুঙে আহোম ৰজা হৈ প্ৰথম এই স্বৰ্গনাৰায়ণ নামটো লৈছিল। আৰু চুহুংমুং ৰজাজন কোনটো ফৈদৰ আছিলে? এই ফৈদটোৰ নামটো ইম্পৰ্টেণ্ট, দিহিঙীয়া ফৈদৰ আছিলে। দিহিঙীয়া ফৈদৰ কোঁৱৰসকলৰ ভিতৰত এওঁ শ্ৰেষ্ঠ আছিলে আৰু এওঁক দিহিঙীয়া ৰজা বোলা হৈছিলে। চুহুংমুঙকে দিহিঙীয়া ৰজা বোলা হৈছিলে। হিন্দু ধৰ্মৰ লোকসকলৰ মতে এওঁৰ নামটো কি আছিলে? স্বৰ্গনাৰায়ণ, বা তেওঁ স্বৰ্গনাৰায়ণ নামটো লৈছিলে। আৰু আমি প্ৰথমতে এটা প্ৰশ্ন পাইছিলোঁ, যিটো হৈছে আহোমৰ ৰাজধানীবিলাক। আহোমৰ ৰাজধানীবিলাকৰ ভিতৰত আৰু এটা অপশ্যন আছিলে বকটা। বকটা নামৰ ঠাইখনতো আহোমসকলৰ ৰাজধানী আছিলে। এই ৰাজধানী কোনে পাতিছিলে? চুহুংমুং দিহিঙীয়া ৰজাই বা স্বৰ্গনাৰায়ণ ৰজাই এই ৰাজধানী পাতিছিলে। ইয়াৰ পিছৰ প্ৰশ্নটো, বুঢ়াগোহাঁই আৰু বৰগোহাঁইৰ দৰে চুহুংমুঙে সৃষ্টি কৰা নতুন পোষ্টটো কি আছিলে? পোষ্টটো বা নতুন পদটো কি আছিলে? বৰগোহাঁই বুঢ়াগোহাঁই আগতে সৃষ্টি কৰা, তো নেক্সট কোনটো? বুঢ়া গোহাঁই 1 নম্বৰ অপশ্যন, 2 নম্বৰতে হলাল গোহাঁই, 3 নম্বৰ হাজৰিকা, 4 নম্বৰ বৰপাত্ৰ গোহাঁই। শুদ্ধ উত্তৰ কি? বৰপাত্ৰ গোহাঁই। এই বৰপাত্ৰ গোহাঁই যিটো পদ, এই পদটো বা এই পদবীটো চুহুংমুং ৰজাই সৃষ্টি কৰিছিলে। আৰু এই যে বৰপাত্ৰ গোহাঁই পদটো, ইয়াতে এই পদটো কিহৰ কাৰণে সৃষ্টি কৰা হৈছিলে? চাওক, এগৰাকী আহোমৰে এগৰাকী কোঁৱৰ আছিলে, যিগৰাকী ৰজা হোৱাৰ যোগ্য আছিলে, কিন্তু চুহুংমুঙে কি কৰিলে? তেওঁক ডাইৰেক্টলি ৰজা হোৱাৰ বাবে এৰি নথলে আৰু তেওঁক ৰজা হ'ব যাতে তেওঁ নালাগে তেনেকুৱা ধৰণৰ এটা উপায় উলিয়াই বৰপাত্ৰ গোহাঁই পদবীটো সৃষ্টি কৰিলে। আৰু কনচেঙক, এই কোঁৱৰ যিগৰাকী কোঁৱৰৰ কথা মই ক'লোঁ, কনচেং নামৰ কোঁৱৰগৰাকী আছিলে, এই কনচেঙক বৰপাত্ৰ গোহাঁই পদবীটো দিছিলে, যিটো যথেষ্ট ডাঙৰ পদবী, বুঢ়াগোহাঁই বৰপাত্ৰ গোহাঁইৰ সমপৰ্যায়ৰ। আৰু ইয়াতে এই যে হলাল গোহাঁই বা তেনেকুৱা কিছুমান পদ আছে, সেনেকুৱা কিছুমান পদো চুহুংমুং ৰজাই সৃষ্টি কৰিছিলে বা এইবিলাক পদৰো ইয়াতে আৰম্ভ কৰিছিলে। বিশেষকৈ শদিয়া আৰু মৰঙী নামৰ ঠাইকেইখনৰ বাবে শদিয়া খোৱা গোহাঁই আৰু মৰঙী খোৱা গোহাঁই, এই পদ দুটাও চুহুংমুঙে সৃষ্টি কৰিছিলে। তো এইখিনিয়ে আছিলে আমাৰ আজিৰ ছেশ্যনৰ প্ৰশ্ন। তো ইয়াতে 20টা প্ৰশ্ন আছিলে আৰু 20টাৰ লগত আমি যথেষ্টখিনি তথ্য আলোচনা কৰিলোঁ। আপোনালোকে যদি নোট কৰি লৈ যথেষ্ট হেল্পফুল হ'ব, পিছত ৰিভিজন কৰিব পাৰিব। ভিডিঅ'বিলাক বাৰে বাৰে চালে আপোনালোকৰ টাইম লোকচান হ'ব, তো আপোনালোকে নোটবুক উলিয়াই ল'ব ভিডিঅ' চোৱাৰ সময়ত আৰু এই তথ্যবিলাক নোট কৰি যাব। আৰু নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু লগতে আপোনালোকক জনাওক, অসম সাধাৰণ জ্ঞান বা আগন্তুক কম্পিটিটিভ এক্সাম যি আহি আছে ডাইৰেক্ট ৰিক্ৰুটমেণ্ট, সেইবিলাকৰ বাবে ইতিমধ্যে অসমীয়া ইংৰাজী মাধ্যমত PDF কিতাপ আমাৰ ষ্টৰত প্ৰভাইড কৰা হৈছে আছাম জিকে PDF.com-ত। আপোনালোকে চাই ল'ব, যদি বিচাৰে সেই পেইড PDFবিলাক কিনি ল'ব পাৰে। আৰু ফ্ৰী PDFও যদি বিচাৰে তেনেহ'লে education4assam.com ভিজিট কৰিব, তাতেও যথেষ্টখিনি PDF ইতিমধ্যে ফ্ৰীতে এভেইলেবল কৰা হৈছে। তো ভিডিঅ'টো এইখিনি, ধন্যবাদ।